হাজিয়ারি দরগা 1431 সনতে স্থাপিত হয়, অর্থাৎ 800 বছর পুরনি এই দরগা। আমার মুম্বাই 4 নম্বর দিন আজি হেক দিন যেহেতু এতিয়া মই এটু এতিয়া আছো হাজি আলি উছৰ এতিয়া মই আজি হাজি আলি যাম আৰু এইফালে দেখিছে পেট্রোল পাম্পটো এইফালে আপোনাৰ হাজি আলি যাব পাৰিব হাজি আলি দৰগা হয় 15 সেঞ্চুৰিতে বনোৱা যেহেতু তো আজি হাজি আলিৰে চাব যাম বহুত ফিলিমত আগতে চাইছিলোঁ হাজি আলি বিষয়ে তো হাজি আলি আজি চাম কাইলৈ আমাৰ যেটো ফ্লাইট আছে 7:20 ৰাতিপুৱা কাইলৈ যামগৈ মুম্বাই এৰিব লাগিব তো আজি এতিয়া লাষ্ট আমি হাজি আলি চাম মুকেশ আম্বানী এণ্টিলা চাম আৰু কেইটামান আগে স্পট আছে আজি একদম আল্টিমেট ব্লগ হ'ব গৈ আছে আৰু আপোনালোকে একদম ভিডিঅ'টো হেৰি কৰিব হাজি আলি দৰগা যোৱাৰ ৰাস্তা গৈ আছোঁ আজি আৰু আপোনালোকে ভিডিঅ'টো চাই চাগে ভাল পালে আৰু যদি ভৱিষ্যতে আপোনালোকৰ সময় মিলে যদি মুম্বাই আহে হাজি আলি দৰগা আহিবলৈ কেতিয়া নাপাহৰিব।